ইণ্ডিয়ান ল'ৰা ছোৱালী বহুত আছে তাত, বেছিভাগে মেডিকেল পঢ়িব যায় তাত সাধাৰণতে। মোৰ ফ্ৰেণ্ডো কেইবাটাও তাত পঢ়ি আহিছে আগতে। চ' এতিয়া ভাৰত চৰকাৰে কিবা এটা ব্যৱস্থা কৰিছে অনাৰ, ঘূৰাই অনাৰ, আৰু মই ভাবোঁ সেইটো অতি সোনকালে তেনেকুৱা ঘূৰাই অনা হ'ব। থোৱা বস্তু এটা মই মানে প্ৰথম নিউজ লিখি মই আচৰিত পাইছোঁ বুলি, হঠাৎ কি যুদ্ধ আৰম্ভ হ'ল এইখন? এতিয়া আজিকালি মানুহে ফটককৈ যুদ্ধ নকৰে কোনো দেশে। এতিয়া এইবিলাক পলিটিকেল কথা, এতিয়া আমেৰিকাৰ হেৰি আছে তাত, ৰাছিয়াৰ ইণ্টাৰেষ্ট আছে, ইউৰোপৰ ইণ্টাৰেষ্ট আছে, গতিকে ইউ এন লাগি আছে এতিয়া ইউনাইটেড নেশ্যনছ, দেখা যাওকচোন। কিন্তু আমাৰ ল'ৰা ছোৱালীখিনি ঘূৰাই আনিব ভাৰত চৰকাৰে যিটো হেৰি কৰিছে, সোনকালে ঘূৰি অনাটো বিচাৰোঁ।